কোনোবাই ঘৰত থৈ আহকচোন। মোৰ আজি বিয়া। অমা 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 বাপেক মাকে বেচেৰাটোৰ মূৰটো খালে সি একেবাৰে ভাগি পৰিছে। লাহে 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 দে চলি, তোক পিটি গেলাক তই মুখ মেলি চাই দেখলি? চাই নাথাকি কি কৰিম? এই এই মস্ত মস্ত হাতৰ বাইচেপ, ঐ সেইকেইটাক ফেপেৰি পাতি মই মৰিলেহে হ'ব, সেইকাৰণে পাতি দিছোঁ। যি কৰক কৰি থাক, লাহে লাহে দে। ঐ ভুচুক, তোক কিয় মাৰিলে? মানে সেইটোৱে নুবুজিলোঁ। অঁ সেইটোতো বৰ আচৰিত কথা, ময়ো আগতে ধৰিব পৰা নাছিলোঁ, কিন্তু এতিয়াহে বুজিব পাৰিছোঁ। অঁ আচলতে সেই ল'ৰা দুটাই মুণ্ডাক বিচাৰি আহিছিলে। সেই ল'ৰা দুটা হৈছে এই যে মুণ্ডাৰ লগত বিয়া ঠিক হৈ আছিল ছোৱালীজনী, সেই ছোৱালীজনীৰ বয়ফ্ৰেণ্ডৰ পাৰ্টিৰ। তাকেইতো, মুনুক বিচেল্লাক মাৰ খালি তই, ঘটনাটো কি? অ' নহয় অ' এলজিদা, সেই সময়ত মুণ্ডা মোৰ ওচৰত নাছিলে। দুটা ল'ৰাই মোৰ ওচৰত ঘপককৈ বাইক ৰখাই দি সুধিলে, মুন কাকতি হয়নে? ময়ো ফিট মাৰি হয় বুলি কৈ দিলোঁ। অহ, ক'বলৈহে পালোঁ, লগে লগে মোক ধুলাই দি থৈ গ'ল। এটা হ'ব লাগিছিল, মই দেখুৱাই দিলোঁহেঁতেন, ময়ো যোৰহাট মধ্য গৌমুৱা হয়। অ' ৰাম, অ' লোকৰ কাৰণে কোনোবাই মাৰ খাইনে? খাই অ' কোনোবা কবিয়ে কৈছে, লোকৰ কাৰণে হেনো মাৰ খালে মাৰ খোৱাৰো সুখ পায়। কোন কবিয়ে কৈছিলে মাৰ খোৱাটো সুখ পায় বুলি? সেই কোৱা নাছিল, আনৰ কাৰণে কান্দিব পাৰিলে কান্দোনতো সুখ পায়, সেয়েহে লিখিছিল। একে কথা, মাৰ দিলে কাৰণেহে মই এতিয়া অকণমান শান্তিত কান্দিব পাৰিছো। জানো পাই, মাৰ খাই সুখ পোৱা মানে তোকেই দেখিছো, মানে বিয়াখন হ'বগৈ নে নাই? এই ইমানবিলাক ঘটনা হৈ যোৱাৰ পিছততো আৰু পাগলাৰ দৰে হৈছে বিয়াখন হ'ব না নহয়? আমাৰ গাঁৱত এইবিলাক চলিয়ে থাকে, এটালৈ বিয়া হয় আনটোলৈ পলাই যায়, কেইদিনমান পিছত আগতো আকৌ ঘূৰাই আনে, মানে এনেকুৱা অহা যোৱা চলিয়ে থাকে। এই এইখন মহানগৰ হৈও তোৰ মোৰ গাঁও নহয়, চে বৰ ভোক লাগিছে অ'। ভাবিছিলোঁ বিয়া ঘৰতে পেট ভৰাই খাম, জোৰোণতো যাম, দৰাৰ লগতো যাম, খাম খাম বুলি ভাবি থাকোঁতে শেষত পিতৰে খালো, মানে চৰ যা, জালুক দি কিবা এখন বনাগে, তেতিয়াহে যদি মই এই গাৰ্বিজটো পাতল পাওঁ। ইহ, তাক জালুক দি কিবা বনাই খুৱাব লাগে। মইলৈ যাওঁ, আহোঁতে তোৰ কাৰণে পেইনকিলাৰ দুটামান লৈ আহিম। সঁচাকৈয়ে মোৰ মস্ত ভোক লাগিছে, এই বিয়াখনত খাম খাম বুলি ভাবি থাকোঁতে পিছত হেদালেই হ'ল। আহোঁ দে, মই দুটামান চিংৰা খাই আহোঁ দে। এই কি চাই আছ, কঁকালখনতো দে আকৌ। চাইছোঁ, লগত থাকিলে মই পিটন খাব লাগিব নেকি? তোৰতো ইয়াতে ৰৈছে, মোৰতো টিকট কাটিব লাগিব, মানে ওপৰলৈ। এই হ'ব, বেছি লেকচাৰ নিদিবি, যা কিবা এটা বনাগৈ যা, বিৰাট ভোক লাগিছে। আই আই, এইবাৰ টেঙৰ কাৰণেহে মই অকণমান বাচি গ'লোঁ। আই নহওক, তেওঁ কালিৰ পৰা যে মাতি মাতি সন্ধিয়া সন্ধে তোক লগ পালোঁ। ঐ, মই তোক কি কৈছোঁ শুনিছ নাই? অ, মানে তুমি ইয়াতে বহি আছা, মই খবৰদাৰ খবৰদাৰ লৰ চল নকৰিবি, তই মল পলাই কিমান দিন পলাই সাৰিবি? নাই মানে কি আৰু, এই মানে চানে বাদ দে, এই যি বিয়াখন
মানে যিখন নহাও ফরগেট দিস ম্যারেজ মুনকো পাহরি যাব ক হে নাই নাই মইতো বিয়ার আগতেই পাহরি গৈছো কার বিয়া কি বিয়া বারু এবলে বাদ দিয়া গাঁর কথা কয়া ভাল সাজু ফালে জয় জয় ময় ময় কালো সময় নাই আগতে ভগবানে জিও দিছিল ফ্রিতে এতিয়া মোবাইল ফোনটো হে জিও দিয়ে ফ্রিতে কালো সময় নাই ফ্রি জিওটো পাই মোবাইলৰ পৰা হাত নুগুচাই হল লৰাৰ পৰা বুঢ়ালৈকে জিয়ৰীৰ পৰা বুঢ়ীলৈকে আজিকালি সৰু সৰু ল'ৰা ছোৱালীয়েও কিবা চেলফি নে টেলফি খেলা সেইটো হয় এইটো চবতে হৈছে আমাৰ ইয়াতো এবা সেইদিনাখন ডিম্ব বুঢ়া মৰিল ডেড বডিটো মৰি সাৰিলৈ নিয়াৰ আগতে গোটেই পৰিয়ালটো ডেড বডিৰ লগত চেলফি নাকি হাতো তুলিছে মিছা হলে কি হব ময়ো এবাৰ নে দুবাৰ উঠিছ মোৰ ফোনটোতো পাৰিবা চেলফি উঠিব আৰু কি গাঁৱৰ কথা ফৰগেট কৰা তই মুনৰ কথা কি ভাবিছ কিবা এটা সুমুৱাই দিব লাগে আমাৰ তাত মালোৱাৰীয়ে গেলামালৰ দোকান খুলিছে তাতে বস্তু দিয়াকে তাই হাজাৰ টকা কামাই মাহে তাৰমানে তুমি ক'ব খুজিছা মুনকো মই কোনোবা গেলামালৰ দোকানত বস্তু দিয়া আপা কৰি সোমাই দিওঁ এই মূৰ্খ মই কথাটোহে কৈ থওঁ নিজৰ কিবা এটা উপাৰ্জন নহ'লে সব মিছা আৰে কিহৰ নিজৰ উপাৰ্জনৰ কথা কৈছা ইমান ডাঙৰ মোৰ ভাড়াঘৰটো আছে আজিকালি ভাড়াঘৰৰ ভাড়াৰ পইচাৰে ধুনীয়াকৈ এটা পৰিয়াল চলি যাব পাৰে তথাপি চাকৰি এটাৰ কাৰণে চেষ্টা কৰি আছোঁ হ'বগৈ লাগে কিন্তু তাৰোতো নিজৰ এটা চেষ্টা লাগিব আই শুন এইবাৰৰ পৰা মুনৰ বিয়াৰ যদি কিবা কথা কিবা ডিচিজন ল'ব লাগে মই খুলিবি এইদৰে দাউৰা দাউৰি কৰি সিদ্ধান্ত নল'বি চকুত বহুত ভাল ভাল সমাজী পৰি আছে গম পালি মুঠতে এইবাৰৰ পৰা সিদ্ধান্ত মোৰ হ'ব যা এতিয়া ঠিক আছে থেংক ইউ ভেৰি মাছ কিন্তু চকুত বেছি ছোৱালী পৰি থাকিলে কেতিয়াৰে খুজি যাব পাৰে পিছত আকৌ অপাৰেশ্যন কৰিব লগাত পৰিব পাৰে ইহ বেটা কমেডি কৰে তাৰ নাম নাজানো মই হেই এনেকে থম থমকে বহি কি চিন্তা কৰি আছে যাওক ভাত বনাওকগে বনাম ৰবা আবেলি খিচিৰি এগাল গিলি চাই দেখোন ভোক লাগিলেই নে খাই বৈ শুই থাকিব লাগে আকৌ এৰা কামটো একো নাইয়েই হেৰা কাকুতিলৈহে বেয়া লাগিছে বৰ উৎসাহেৰে বিয়াখন পাতিছিল চব চেঁচা পানী পৰিলহে হ'বই বুজিছে কাকতিয়নি যিহে ভেম কিয় সেই যে এবাৰ আমি ছোৱালীজনী দেখাইছিলো তেতিয়া কি কৈছিলে মনত আছে এতিয়া সেইবোৰ পুৰণা কথা উলিয়াব নালাগে কিমান আদৰ সাদৰ কৰি তোমাক মোক মাতিছিল সেইটো চিন্তা কৰা বিয়াখন হোৱাহেঁতেন তুমিয়ে একেবাৰে ডিঙিলৈকে মাৰি দিলেহেঁতেন তাতে ডাঙৰ হোটেলৰ খানা এয়া সেইটো কথা মনত পৰিলে বৰ দুখ লাগে অ খানাবোৰ চাগে আমাৰ কাৰণে বনাইছিলেই এতিয়া সেইবোৰ নষ্ট হ'ব পাৰে ন জানো মই ক'ব নোৱাৰো বিয়াখন যি হ'ল হ'ল আমি মানুহবোৰেতো হোটেললৈ গৈ খানাটো খাই আহিব পাৰিলোহেঁতেন হেৰা তুমিও একেবাৰে কেওঁটৰ নিচিনাকৈ কথা কৈছাহে কাকতিৰ ঘৰত দুখৰ মুহূৰ্ত চলি আছে সেই সময়তে কেওঁতে হোটেলত গৈ ভাত খাই অহাৰ কথা কৈছিল ধমকি দিয়াতহে ৰৈছে হেই বিয়াখন নহ'ল বুলি অতজাক মানুহক ভোকত ৰখা কোনো যুক্তি নাই দেই সেইবোৰ যুক্তিৰ কথা বাদ দিয়া হেৰা সুখৰ মুহূৰ্তত যেনেকৈ মানুহৰ লগত থাকিব লাগে ঠিক সেইদৰে দুখৰ মুহূৰ্ততো মানুহৰ সমভাগী হ'ব লাগে বুজিছা আজি কাকতিৰ ঘটনাটো তেওঁলোকৰ ঘৰত নহয় যদি তোমাৰ ঘৰত হ'লহেঁতেন তুমি কি কৰিলেহেঁতেন সেইটো হ'বলৈ দেখোন আমাৰ ঘৰত ল'ৰা ছোৱালী নাই সেইকাৰণেই কৈছো দুখত মানুহৰ সমভাগী হ'ব লাগে ভাতকে বনাম বিয়াখন কেঞ্চেল হোৱাৰ পিছতো যে এনেকে শুব পাৰিম মই ভবাই নাছিলো হে প্ৰভু তুমি যি কৰা ভালেই কৰা তই তাৰমানে মোক চিনি পোৱা নাই মই হলো তোৰ বালি কল বাপেক মালিক পিতাজী ৰাম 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 পাই লাগো পিতাজী জিতে ৰহ
ঘর আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ফেসমল গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস হরলিক্স নিহা জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড অ্যান্ড সি ফ্লাই ইয়াত আছে স্টাইল আর কালাহিট চিন্তা করে আসা বাদ দিয়া সেই চিন্তা করে কি লাভ ভালে হয়েছে বুঝা এনেও মই আসলতে মনের পর সমর্থন জানাও নাছিল নহয় বুঝে মই সেইবোর কথা ভাবি থাকা নাই মই বেলেগ এটা কথায় ভাবিছো ধরক আজির দিনটা ভালে ভালে পার হয়ে গেল ছোৱালী আহি ঘর সোমালেহি কিন্তু তারপিছত কি তারপিছত মানে এই ছোৱালীজনীক ভাল পোৱা লড়াটো আহি আমাক তো হামলা দিলেহেতেন তেতিয়া আর কি তুমি মই মিহি ধুলাই খালোহেতেন মুনে বৈদ্য ধুলাই খালেহেতেন আর আমি তেতিয়া এনেকৈ ঘর থাকিব লগা নহলহেতেন হাসপাতালত আয় মায় করে থাকিব লগা হলহেতেন তাকে বুঝছেনে আমি ভাল বাছি গলো দেই ন হেরা শুনিছো ব্রহ্মই ঘটনাটো হয়ে যাওয়ার দু ঘন্টা পিছলৈকে বিছনার তলতে সোমাই আছিল ব্রহ্মণীয়ে ঘরের পা ওলাই দৌড় মারিলে দুই এটা গুলিও ফুটিছে বোলে ভাগ্য ভাল কোনো নমরিল সেবর বাদ দিয়া মুনে কি করছে হিনু আর কি কব প্রথমতে দুঃখ করেছিল কিন্তু এতিয়া বুঝি পাইছে এতিয়া হি কইছে বুলে বিয়া পাতি শহীদহে হবলগা হলহেতেন তাকে এই কাপড়বুর আর গহনাবুর অবশ্য দিগদার নাই সেবুর সব মোর জোখতে করাইছিল আরা রিকুয়েস্ট করেছো দে সেবুর নিপিন্ধিবা মুনর কি বিয়া নহব নাকি হব পাতিব লাগিব আমার ডাইরেক্টরে ছোৱালী এজনী মুনর কারণে সাইনি দিব নে ডাইরেক্টর কোন ডাইরেক্টর আমার এজনেই ডাইরেক্টর আছে আর সকলোরে আঁতরি থাকে ভেবালে কি চাই আছে মই মানুহে নচোয়া ইন্টেলেকচুয়েল সিনেমা বনোয়া ডাইরেক্টরের কথা কোয়া বলে ভাবিছা নাকি নাই কোয়া মই হে ভগবান তেখেতের কথা কইছো সেবিল বাদ দিয়া মুনে যদি কোনো টেনশন লওয়া নাই আমি টেনশন লই কি লাভ আছে হয় না হয় বাদ দিয়া ভাল বিয়াখন কেনসেল হওয়ার পিছতো যে এনেকে শুব পাৰিম মই ভবাই নাছিলো হে প্রভু তুমি যি করা ভালেই করা রাম রাম আরে কাম আর তোক যে মই চিনি নাপালো মোকে চিনি নাই পালে রাম তো লক্ষণ ঠাকুর আছে ভাড়াঘর মেরে হ্যাঁ না তাই তার মানে ভালো দিয়া বিহারী মানু তাই কর কি চুল কাটু দাড়ি বানাও আরে মিস্ত্রি আদমি আসু আপনাকে বেশ চিনি নাই পালে রিশ্তেদার হ্যাঁ কা হ্যাঁ কি হর রিশ্তেদার মই এই ভাড়া ঘর মালিক হলো মালিক মালিক কে মালিক আরে কিছু ভী সমজ না আইলে বানু এই কি আইলে বানু এই আমার দিন হিন্দি সিনেমা এজনী সাইরা বানু নামল অভিনেত্রী আছিল তাই বহু ধুনিয়া আছিলে তাইক সাই সাই আমি পাগলা হয়ে গেছিল কা বাত কহিছে একদমই সমজ নাই পারিছে আরে আপনি কোন আছে এই তই তার মানে মোক চিনি পাওয়া নাই মই হলো তোর মালিকর বাপে মালিক পিতাজি রাম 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 পাই লাগু পিতাজি জিতে লও
कैसा है समाचार? कुशल है ना? कुशल? ए दले आको की कुशल कथा कले ए मय कुनु कुशल जलक सिनी ना वाओ तय कुन कुशल कथा खुदिसा ए का मसीबत है? सब कुछ ठीक है ना? हां पालू बालू तोर कथा मिले थोड़ी बोला लो तान होइसे भले होइसे उइया কালি লৈ মই চুলি দালি অলকাতি দিবি শনি আৰু সোমবাৰে মই চুলি দালি নাকাটো নেভাও হা ঠিক আছে চব বন্ধ কৰাই কৈ দিব আৰে ইয়াই তো থাকে তেলে ৰাম ৰাম ডিউটি যাব লাগে আহ ভাড়া ঘৰত বা আৰু কোন কোন আছে ই এই কুলাংগাৰ হেমন্তই কেতিয়া অদলকাৰী মানুহ আৰু ভাড়া ঘৰ দিয়ে এইদৰে চুলি দালি কাটা মানুহক ভাড়া ঘৰ দিলে কামতা হে হ্যাঁ অপমান দেহা তকে রেস দেওয়া র এক লাখ পঞ্চাশ হাজার টাকা কি কথা কয় কেউ এই রুবো রুবো দুখীয়া মানুহ কেইটা আছে যেনে তেনে তেল নিমখ দি ভাত কেইটা খাই আছো অ না আপুনি যদি দুখীয়া হয় আমি মোৰ দেখোন ডাল দৰিদ্ৰ ভিকো হৈ যাম আমাতকে দুখীয়া বিলাকক শব্দই নাথাকিব দেখোন কবলৈ হেৰি কেউট বেছি নেদেখো হব দেই ময়ো ভিকো হে আমি যদি ঘৰ নেপাওঁ কোনে পাব কওক তাকে এইবাৰ যদি ঘৰ নেপাওঁ নহয় হুলস্থুল লগাই দিম বাপেকে জানেই নহয় মোৰ ওপৰলৈ কিমান হাত আছে জানো জানো সেইকাৰণেতো আপোনাক কৈ আছো মোক কি কৈছে কেলে মোৰ চাকৰিটোৰ কথা অহ পাতিছিলোৱে নহয় মই প্ৰায় মান্তি কৰাইছোৱেই অলপ খৰচ পৰিব অ না চাহ তাহৰ কাৰণে যি লাগে মই তাকেই দিম খালি কামটো হ'ব লাগে আৰে তেনেহ'লে চাকৰি পালেই বুলিয়েই ধৰক আপুনি মাত্ৰ যোগাৰ কৰক যোগাৰ কৰিবলৈ কিটো আছে না আপুনি কওক কিমান লাগে মই এতিয়াই দি দিম ৰ'ব এজনক এক আৰু এজনক পঞ্চাশ একেবাৰে প্ৰমোশ্যনৰ সৈতে দিব হয় নেকি হয় মাত্ৰ ৰ'ব এতিয়াই দি দিওঁ এইবোৰ জেঙা ৰখা বেয়া মই এই দুশ টকা দি দিছোঁ এই দুশ টকা লওক ইজনকো একদম সমানে সমানে দি দিব লওক হেৰি হা আপুনি পাগল হৈছে নেকি কেলে এক লাখ পঞ্চাশ হাজাৰ টকা কি কথা কয় কিয় ইমানবোৰ টকা অ নাথ ইমানবোৰ টকা মোৰ নাই নহয় মই ক'ৰ পৰা দিম কি ইমান দিন চাকৰি কৰিলে পইচা অলপ গোটাব নোৱাৰিলেনে অ নাথ মই কেৰেণী চাকৰিহে কৰোঁ মৰমতে মানুহে দহ টকা বিশ টকা দিয়ে তাৰ বাবে সেইটো অফিচত কামেই নাই ঠিক আছে আপুনি যেতিয়াই সময় পাব মোক ক'ব হে মই একেদিনাই কৰাই দিম হ'ব দেই মই আহোঁ তালুকদাৰৰ তালে দেৰি হ'ব নহয় বুজিছে আহিছোঁ অঁ যাওক যাওক এই দুশ টকাটো মই ৰাখি থৈছোঁ দেই আপুনি মোৰ সময় নষ্ট কৰিলে নহয় আহিছোঁ দুশ টকাটো এনেই গ'ল মোৰ কি কৰোঁ সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া ৱেষ্টমল গুড নাইট এডভান্স এক্টিভ প্লাছ হৰলিক নিহা জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড অ্যান্ড সি ফ্লাই ইয়াত আছে স্টাইল আৰু কালাহিট।